সহযোগ কৰিছে মাইথান TMT 600 নিৰ্মাণৰ মানদণ্ড এক্সপৰ্ট ডিছৱাশ্ব বাৰ সাধাৰণ সেউজীয়া বাৰতকৈ দুগুণ উৎকৃষ্ট চাফা কৰে কালিটো কোৱাখিনিয়ে লিখিলোঁ তাতকৈ এটা শব্দও বেছিকৈ লিখা নাই তই লিখা চিঠিহে ইহঁতে বা বুজি পাইছেনে নাই যি লিখিছোঁ সেইটোৱে বুজি পাব হাতৰ আখৰহে বেয়া দুই এটা বানান ভুল হ'ব পাৰে কিন্তু কথাখিনি ঠিকেই বুজিব সেইকাৰণে মানুহক বেছি আপোন কৰি ল'ব নালাগে বেছি মৰম কৰাৰ কাৰণে তো আজি এনেকুৱা এটা ঘটনা ঘটিল নিজৰ ঘৰৰ মানুহৰ দৰে বুলি ভাবিহে আপোন কৰিছিলোঁ মৰমৰ মূল্য সকলোৱে বুজি নাপায় কাম কৰা মানুহক কাম কৰা মানুহ হিচাপে ট্ৰিট কৰিব লাগে অলকাৰ চিন্তাবোৰ সঁচাকৈ বেলেগ আছিল আন কোনোবা হ'লেতো সুবিধাই ল'লেহেঁতেন ইমানখিনি হোৱাৰ পাছতো তুমি অলকাৰ পাছতে লাগি আছা সঁচা কথাটোতো ক'বই লাগিব সঁচা মিছা মই নাজানো অলকা এইটো ভুল কৰিছে মিছা মিছিকৈ তাই দুইখন ঘৰক টেনশ্যনত পেলাইছে ৰাগিনীও তাইক এইকেইদিন কিমান বিচাৰি আছে ইফালে চাগে অলকাৰ দেউতাকো অ' তেখেতক তুমি ফোন কৰি খবৰটো দিলানে কালি কৰিছিলোঁ ফোনত নাপালোঁ আজি তেওঁক ফোন কৰি খবৰটো দি দিবা নহ'লে তেওঁ আকৌ আহি ইয়াত ওলাবহি এতিয়াতো মই গুৱাহাটীতে আছোঁ কিন্তু কাইলৈৰ পৰা মই দুদিনমানৰ কাৰণে অসমৰ বাহিৰত যাম তাৰ পৰা বেক কৰি আহি মই আপোনাৰ লগত এইটোৰ বিষয়ে ডিছকাছ কৰিম এতিয়া মই ৰাখিছোঁ ৰাগিনী অ দেউতা অফিচৰ কামবোৰ ঠিকে চলি আছে নহয় ঠিকে চলি আছে তেনেহ'লে ইমান টেনশ্যনত কিয় আছা চিঠিখন পঢ়াৰ পিছত মনটো কিবা ভাল লাগি থকা নাই সেইবোৰ কথাৰ বাবে মন বেয়া নকৰিবা মোৰ মতে অলকাই একো ভুল কৰা নাই ছেলফিছ মানুহৰ কথা নকওঁ ভাল মাক বাপেকে কেতিয়াও নিবিচাৰে নিজৰ সন্তানটি আন কাৰোবাৰ সাহায্যত ডাঙৰ দীঘল হোৱা মানুহেনো উপাৰ্জন কিয় কৰে নিজৰ পৰিয়াল বা সন্তানৰ বাবে নহয় জানো উপাৰ্জন কম হ'লে তাইৰোতো এটা মন আছে তাইৰো মন যায় জিঅ' স্কুলৰ ফিজটো বা জিঅ'ক ভাল কাপোৰ এযোৰ নিজৰ উপাৰ্জনেৰে কিনি দিব তাই কিবা এটা কিনিব বিচাৰিলেও আমি মানা কৰোঁ সেইবাবে তাই তেনেকুৱা এটা ডিচিশ্যন ল'লে অলকা আচলতে দুৰ্বৰ মনৰ ছোৱালী নহয় তাই যুঁজিব বিচাৰে সংগ্ৰাম কৰি সফল হ'ব বিচাৰে আৰু মোৰ বিশ্বাস তাই এদিন সফল হ'ব তুমি চিন্তা নকৰিবা বুজি নোপোৱাৰ ভাও নধৰিবা তোমাক মই বিশ্বাস কৰিছিলো সেইটো কি মোৰ ভুল হল আপুনি এনেকুৱা কিয় কৈছে কাইদ তোমাৰ এনেকুৱা হাতৰ স্বভাৱ থকা বুলি গম পোৱা হলে মই কেতিয়াও মোৰ লগত নাৰাখিলো হেঁতেন মানুহে কষ্ট কৰি উপাৰ্জন কৰিব লাগে ভগৱানৰ কাম কৰি এনেকে চুৰ কৰিলে ভাল নালাগে কাইদেউ আপোনাৰ কিবা ভুল হৈছে নেকি মই একো চুৰ কৰা নাই কালি মন্দিৰৰ তলা কোনে লগাইছিল তলা মই
তেনেহলে চুর তুমিয়ে করছা না বিশ্বাস ককায়দ মই একো চুর করা নাই মন্দিরের তলাটো মারিয়ে মই সাবিত্রী সভাপতি ঘর গিয়ে দি থয়ে আইছো তারপর যদি কিবা হয়েছে মই হেবু না জানো কি হেরাইছে নো দাদা প্রসাদ প্রসাদ আজি কে ভাগ আনিছা তুমি নোকোয়া কেলে কে ভাগ আনিছিলা দুভাগ আমি তো এভাগ কয়ে লইছিল দুভাগ কর্তা পালা সেক্রেটারি ভাগ তো লই গুছি আইলা হে ভাগ তো কাবালত থইছে বলি মুক কোয়া নাছিল মই নকলু বলি তুমি লই আইবা নেকি না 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 তোমাক আর মূল লগত রাখিব নোৱাৰো আজি প্রসাদ আনিছা কালে কিবা তা লৈ যাবা তোমার উপর বিশ্বাস নোহোৱা হৈছে বিপদত পৰা বলি ভাবি সহায় কৰিছিল এতিয়া নকৰো নিজেই কাম বন বিচাৰি লবা কিয় কৰিছিল এইবোৰ মই চুকা নাই অ ৰেলিঙত ওলোমাই থোৱা আছিল কোনোবাই এই থৈ যোৱা বুলি ভাবিহে মই লৈ আহিছিলো এইখিনি কথাকে মুখ খুলি নকলি কিয় ভাল কাম এটাতো হাতৰ পৰা গলি লগতে তোৰ বিশ্বাসখিনিও হেৰুৱালি যা এতিয়াই বুজাকৈ দেউতাই কোৱা কথাটোও মিছা নহয় অলকা আমাৰ ঘৰৰ পৰা গুচি যোৱাৰ কাৰণটো এইটোহে গতিকে এতিয়া আৰু আমি তাইক নিবিচৰাটোৱেই ভাল হ'ব নেকি জোৰ কৰি ঘূৰাই আনিলে তাইৰ মনত এনে কষ্টহে পাব এটা বৰ ভাল খবৰ আছে কি দুখৰ দিন আঁতৰিলা আৰু বুজিছ কথাটো কবি নে এনেকে বোকা মেলি থাকিবি কাইদৈ আজি বৰ ভাল কথা এটা ক'লে তই এতিয়া আচল কথাটো কবি নে নাই আপুনি কথাটো ভুলকে বুজাব বাবেহে কথাটো কলো তোৰ প্ৰতিটো কামেই এনেকুৱা কিবা এটা নহয় কিবা এটা গণ্ডগোল কৰিবিয়ে ঘৰখনত কিবা এটা যোৱা মৰিব বুলি ভাবিহে মই সেইটো কাম কৰিছিলো কিন্তু এতিয়া কি হ'ল সেই ভৰসা কোনো নাইকিয়া হ'ল কাইলৈৰ পৰা কি কৰিবি কিটো হ'ব আৰু আকৌ কাম বিচাৰি যাব লাগিব ভাবিছিলো খোৱাৰ যোগাৰটো যদি এনেকৈ মৰে দুপইচা সাঁচিব পাৰিম ভাল দিন আমাৰ জীৱনলৈ সহজে নাহে অ খোৱাৰ যোগাৰ কৰিছো ৰ এটা সৰু ভুলেই গোটেইখন গণ্ডগোল লগাই দিলে তোমালোক যে এনেকুৱা এটা সমস্যাত পৰি আছিলা মোক আগতে জনোৱা নাছিলা কিয় তাৰমানে আপুনি বেয়া পাই থকা নাই বেয়াটো পাইছোৱে তুমি এবাৰলৈ হ'লেও এইবিলাক কথা জনাব লাগিছিল আমিনো অহা হৈছে কেইদিন কাইদেউ প্ৰথমে এইবোৰ কথা ক'বলৈ বেয়া লাগে নহয় সঁচা কথা ক'বলৈ মানুহে লাজ পাব নালাগে এতিয়া বিপদটো কাৰ হ'ল কষ্টটো থাকিলা আৰু মোৰ পৰা কথাও শুনিলা তেনেকুৱা কষ্টটো প্ৰতিদিনে পাই আহিছো কাইদেউ কষ্টৰ কাৰণে ভয় নকৰোঁ আপুনি ভুল বুজি থকা হ'লেহে বেয়া লাগিলেহেঁতেন এতিয়া পিছে খাবৰ বাবে কিবা আছে নাই আছে আছে প্ৰসাদকেইটাহে চাগে এইটো লোৱা কি ক'ত নাইকিয়া লৈ আহিবা নালাগে নালাগে কাইদেউ এ লোৱাহে মই থকা অৱস্থাত এইটো কেম্পাছত কোনো লঘোণে থাকিব নোৱাৰে অলপ সৰহ সৰহকৈ বস্তুবোৰ আনি থবা পাকঘৰত খোৱা বস্তুকেইটা থাকিলে বহুত সাহস হয় সোনকালে যোৱা নহ'লে সৰু ছোৱালীজনী শুবই হোৱা লোৱা অ আৰু এটা কথা মই অথনি কোৱা কথাটো উঠাই ল'লো কাইলৈ পৰা মোৰ লগত যাব পাৰিবা
মাছ অনাই নাই নহয়। অলকা, আৰু কিমান সময় আছে? আৰু অলপ সময় ৰ। হোৱাই নাই যদি এইবোৰ এতিয়া কিয় আনিলি? আমনি কৰিব নহয়। চেনি, তই ভাতটো বাৰচোন, মোৰ হলেই। জিমেনা, আমি এতিয়া ভাত বাঢ়িম দেই। এয়া আমাৰ জিমেনা খাব দেই। মই তোমাক কথাটো এইবাবেই কৈছিলো, তুমি মূল পূজাৰী হোৱাৰ কথা ভাবি কামবোৰ নিয়াৰিকে কৰা। ও, তাৰমানে আপুনি মোক আশাহে দিছিল, নিশিকায়। আমাৰ জিউমাইনা আজি মাছ খাব ন? কোডালি অকণমান ভাল হৈছেনে? কেনেকুৱা হৈছে আইমানো? মই আপোনাৰ কণ্ডিশ্যনটো বুজিছোঁ মিষ্টাৰ বৰুৱা, কিন্তু কি কৰিব, মই অলপ দেশৰ বাহিৰত যাম 7-8 দিনৰ বাবে। ঠিক আছে, মই আহি পেলাইহে ডিছকাছ কৰিম মেটাৰটো। হয়, ঠিক আছে, হ'ব, এতিয়াৰ কাৰণে মই থৈছোঁ। অ'কে, বাই। তুমি আকৌ কৰিবলৈ যোৱা নেকি? অ', তই তাৰ মানে পাহৰিলি? দেউতা চা, দেউতাই খেল চাবলৈ লণ্ডনলৈ যোৱা কথা নাছিল জানো? মই পাহৰিছিলোৱে। মই কিন্তু পাহৰা নাই, সেইকাৰণে মই তোমাৰ কাৰণে এটা স্পেচিয়েল গিফ্ট আনিছো। এইটো লোৱা। কি আনিছা? ফুলি চোৱা। ও, ইণ্ডিয়ান টীমৰ টি শ্বাৰ্ট। থেংক ইউ, থেংক ইউ। থেংক ইউ নহ'ব, ৰিটাৰ্ণ গিফ্টটো লাগিব। অফ কোর্স, অফ কোর্স। আৰু শুনা, টিম ইণ্ডিয়াকো জিকাই আহিব লাগিব। মোৰে খেলখন চাবলৈ মন আছিল। অফ কোর্স, আমি নেক্সট টাইম একেলগে যাম সপৰিয়ালে। ঠিক আছে দেউতা। সো বিউটিফুল রাগিনী, লোৱা। ৱাহ, কি বঢ়িয়া ফিটিং হ'ব। ফিটিং হ'ব না? একদম। থ্যাংক ইউ সো মাচ মা, থ্যাংক ইউ সো মাচ। মেনশন নট দেউতা। গাঁৱত যে গোসাঁয়ে হন ভজন দিয়ে, তেনেকুৱাই কথাটো। পূজা পাতল কেনেকে কৰিব লাগে সকলো শিকাব। এতিয়া এইবোৰৰ মাজত সোমাব হোৱা নাই, তোৰ বয়সে হোৱা নাই দেখোন, বিয়া বাৰুৱে পতা নাই তই। বিয়া বাৰুৰ লগত এইবোৰৰ সম্পৰ্ক নাই অ, কাইদেউ দেখোন বিয়া পতা মানুহ। তেওঁ আৰু তই একে নহয় নহয়, তেওঁৰ বয়স হৈছে, কিন্তু তোৰটো গোটেই জীৱনটো পৰি আছে। তই বৰ নভবা নিচিন্তাকে কথাবোৰ ক'ব পাই। মই ভাবি চিন্তিয়ে কৈছো, তইহে ভবা নাই কথাটো। কেনেবাকৈ পূজাৰী হৈ ল'ব পাৰিলে চাকৰি এটা পোৱা নিচিনাই হ'ব, বুজিছ? মোটা অংকৰ দক্ষিণা পাম, 3-4 জনকৈ সহকাৰী পাম, কষ্টও কমিব, অকল মন্ত্ৰভাগে মাতিব লাগিব। ইফালে ভোজনীটো পাম, দানৰ বস্তু বাহনীও পাম। এইবোৰ দেখোন এতিয়াও পাইছ। ইঅ, তেতিয়া ইয়াতকৈ বেছি পাম। মানুহে বেছি আশা কৰাটো বেয়া।
ভু ভুল সেইখিনিতে মানুহে অলপ বেছিকৈ আশা কৰিব লাগে, ডাঙৰ ডাঙৰ সপোন দেখিব লাগে, তেতিয়া সৌ সৌ সপোনবোৰ ক'ব নোৱাৰাকৈ পূৰণ হৈ যায়। সদায় তেনেকুৱা নহয়, কেতিয়াবা ডাঙৰ ডাঙৰ সপোনবোৰৰ পাছত দৌৰি ফুৰোঁতে সৰু সৰু সপোনবোৰো হেৰাই যায়। মোৰ লগত তেনেকুৱা নহয়। বাৰু সেইবোৰ বাদ দে, টকা বিচটা আনগৈচোন যা। আকৌ কি কিনিবৰ হ'ল? দীক্ষা লোৱাৰ আগতে কাইদেউক তামোল পাণ এখন দি সেৱা কৰিব নালাগিব। ৰবা ৰবা, এতিয়াই তুমি সেৱা কৰিব নোৱাৰিবা, আগতে তুমি ভালকে বহি লোৱাচোন। দীক্ষা লোৱাৰ আগতে কথাটো এবাৰ ভালকে ভাবি চোৱা, তুমি এইটো দায়িত্ব পালন কৰিব পাৰিবানে নোৱাৰা। পাৰিম পাৰিম। এইবোৰ আবেগতে লোৱা সিদ্ধান্ত নহয়, তোমাক মই কথাবোৰ ভাবি চাবলৈহে কৈছিলো। তুমি একেবাৰে তামোল পাণ লৈয়ে আহিলা। মই আবেগত লোৱা নাই কয়দো, বহুত ভাবি চিন্তিহে সিদ্ধান্তটো লৈছো। চেনীয়ে কোৱা কথাবোৰ হয় জানো, দাদাই যদি নিজেই কৈছিলে তেনেহ'লে আকৌ নালাগে বুলি কিয় ক'ব? ভয়ে লাগে তাক লৈ, ক'ত কি গণ্ডগোল লগাই একো ঠিক নাই। সহযোগ করিলে মাইথান TMT 600 নির্মাণের মানদণ্ড। এক্সপার্ট ডিশওয়াশ বার সাধারণ সেউজীয়া বারতক দুগুণ উৎকৃষ্ট সাফা করে।